মণিকেইটা সুমুৱাই ল'ম, কৈছোঁৱে বহুতে বেজি। আজি আপোনালোকক মই মণি দি চাদৰৰ দহিবটি দেখুৱাম। বহুতে কৈছিল যে মণি দি দেখুৱাব, সেইবাবে কি কি বস্তুৰ প্ৰয়োজন আপোনালোকক দেখুৱাম আৰু একেবাৰে সহজ পদ্ধতিত দেখুৱাম। যিহেতুকে চাদৰখনত গোল্ডেন আৰু হোৱাইট মানে সোণালী আৰু বগাৰে কৰা আছে ফুল, গতিকে সেইবাবে মই গোল্ডেন পাস্তা আৰু বগা পাস্তা দি পেলাই এনেদৰে দহি বটিছোঁ। দেখিছে, আপোনালোকক মই দেখুৱাই দিম কেনেকৈ সহজতে মণি দি দহি বটিব পাৰি। অৱশ্যে সকলোৰে ছিষ্টেমবোৰ বেলেগ বেলেগ, মই মোৰ প্ৰচেছটো দেখুৱাম, আশা কৰোঁ আপোনালোকে ভাল পাব। বলক, ইতিমধ্যে মোৰ দহিখিনি বটা হৈছে প্ৰায়খিনি। আপোনালোকক দেখুৱাবলৈ মই কেইটামান ৰাখি থৈছোঁ, এয়া এইখিনি আপোনালোকক মই স্পষ্টকৈ দেখুৱাম। সূতাখিনি আমি গাঁঠি ল'বৰ বাবে জেনেৰেল গুলিয়ে ব্যৱহাৰ কৰিম, বহুতে সোধে সেইবাবে মই কৈ দিছোঁ স্পষ্টকৈ। এই গুলি সূতাৰে আমি সূতাখিনি গাঁঠি ল'ম। এয়া বগা, বগাৰ বাবে যিহেতুকে গোল্ডেনৰ পিছত বগা আহিব, গতিকে এনেকৈ আপোনালোকে মই দেখুৱাই দিছোঁ ট্ৰাইপডৰ সহায়ত। আচলতে সেইবাবে অকণমান দিগদাৰ যদিও হয়। আপোনালোকে মোৰ পেজটি ফ'ল' কৰিব যিসকলে কৰা নাই, আৰু এটা কিবা টান বস্তু আপোনালোকে এনেকৈ তুলি ল'ব, নহ'লে পিছলি পিছলি আহে আৰু দহিটো বটাত অসুবিধাৰ সৃষ্টি হয়। পেজটি ফ'ল' কৰিব, ইউটিউব চেনেলত আপোনালোকে চাব পাৰে, ডিম্পী ডায়েৰী বুলিয়ে আছোঁ পেজৰ নামেৰে। তাত আপোনালোকে মৰম দিব, বিশেষকৈ ব্লাউজ কাটিং ভিডিঅ' পাব তাত আপোনালোকে। এনেকৈ আপোনালোকে যিমান ঘন বা যিমান পাতল কৰে সেই অনুপাতে সূতাখিনি গাঁঠি দিব। আগৰ দহি বটা ভিডিঅ'টোত বহুত বেছি মৰম দিছে আপোনালোকে, যিহেতুকে মণি দি পেলাই মই এতিয়ালৈ দেখুওৱা নাছিলোঁ, সেইবাবে আজি ভাবিলোঁ দেখুৱাই দিওঁ সম্পূৰ্ণকৈ। আৰু জেনেৰেল দহি বটাটো চাব বিচাৰিলে মোৰ পেজতে আছে বা ইউটিউব চেনেলত আছে, আপোনালোকে চাব পাৰে। এনেকৈ আচলতে এইবাৰ শেষৰ কেইটাত পাঁচটাকৈ নাটে, মানে পাঁচটাকৈ দিলে বগাটো বা আপোনালোকৰ গোল্ডেনটো দিবলৈ নিমিলে, সেইবাবে চাৰিটাকৈ দিছোঁ এইবাৰ। এইটো হ'ল আমাৰ বগাৰ কাম। আপোনালোকে এটা এটাকৈও গাঁঠি যাব পাৰে, কিন্তু মই এনেকৈ সূতাখিনি কৰি লৈ পেলাইয়ে গাঁঠো। এতিয়া আমি গোল্ডেন সূতাখিনিও একেলগে বান্ধি ল'ম। এয়া এই চাদৰখন মোৰ নিজৰে, আচলতে এনেকৈ মণি দি মই নিজেও আজিলৈকে গোঁঠা নাছিলোঁ, কাৰণ মোৰ নিজৰ বাবে আনক গুঠি দিওঁ, কাৰণ মণিটো কলা হৈ যায়, বেছিদিন হ'লে ৰং যায়, সেইবাবে ভাল নালাগে। কিন্তু আপোনালোকে মণি দি দহি বটি দেখুৱাব কৈছিল বাবে মই ভাবিলোঁ এইখন মই নিজৰ তাতে কৰোঁ। এনেকৈ চাৰিটা ধুনীয়াকৈ মিলিছে। নিজৰ চাদৰখন নিজে দহি বটি ল'ব পাৰিলেও বহুখিনি পইচা ৰাহি হৈ যায়, কাৰণ কাপোৰ এযোৰ কিনোতে যিমানখিনি যায় দহি বটি ব্লাউজ চিলোৱালৈ বেছিকৈ যায়। মই যিমান পাৰোঁ আপোনালোকক সহজভাৱে দেখুৱাব চেষ্টা কৰিম। মোৰো বহুত বেছি ভাল লাগে যেতিয়া ওলাই গ'লে কয় তোমাৰ পৰা ব্লাউজ শিকি পেলাই চিলাই পিন্ধিছোঁ, দহি বটিব শিকিছোঁ, মোৰ ভিডিঅ'বোৰে যেন সাৰ্থকতা লাভ কৰে সিমানখিনিতে। এয়া এতিয়া বাকী প্ৰয়োজনীয় বস্তুখিনি দেখুৱাই দিম। মণিটো আপোনালোকে সূতাৰ দোকানত ক'লেই পাই যাব, বগা মণিও পাব আৰু গোল্ডেন কালাৰো পাব, যাক যিটো প্ৰয়োজন সেই অনুপাতে আপোনালোকে ল'ব। এয়া মণি। তাৰপিছত আমি সূতা ব্যৱহাৰ কৰিছোঁ বৰ্ণালী পাত সূতা। এয়া বৰ্ণালী পাত সূতা, এইটো এই সূতাটোৰ উজ্জ্বলতাটো ধুনীয়া, এনে বগা সূতা বা সোণালী কালাৰৰ ব্যৱহাৰ কৰাতকৈ অকণমান দাম যদিও বেছি, কিন্তু ধুনীয়াকৈ আয়ু আছে। এই সূতাটো আপোনালোকে এনেকৈ সৰু সৰুকৈ কাটি মাজেৰে এনেকৈ বান্ধি থ'ব, তেতিয়া য'ত বান্ধি নাযায়। দেখিছেনে মই কেনেদৰে থৈছোঁ। এতিয়া আমি দহিখিনি বটিম। ইমানখিনিয়ে প্ৰয়োজনীয় বস্তু, আৰু বহুতে আচলতে বেজিৰেও বটে, কিন্তু মই বেজিৰে দহি নবটোঁ, এনেকৈয়ে বটোঁ আৰু সহজ পাওঁ। সকলোৰে নিজা নিজা পদ্ধতি। প্ৰথমতে আমি মণিকেইটা সুমুৱাই ল'ম, কৈছোঁৱে বহুতে বেজিৰেও সুমুৱাই লয়, কিন্তু কোনো কথা নাই, যিহেতুকে মণিটো মুখখন ডাঙৰ আমি এনেকৈ ল'ব পাৰোঁ। গোটেইকেইটা মণি আমি এনেদৰে সুমুৱাই ল'ম চাব। তাৰপিছত আমাৰ সহজ হৈ যাব এটা এটাকৈ সুমুৱাই থকাতকৈ। এনেদৰে একেবাৰে নজনা মানুহেও পাৰিব, মই একেবাৰে সহজ পদ্ধতিত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। কাৰণ বেজিৰে হ'লে বাৰে বাৰে উলিয়াব লাগিব, বাৰে বাৰে সুমুৱাব লাগিব, অকণমান সময় বেছিকৈ যায়, কিন্তু এনেকৈ হ'লে জলদি হৈ যাব।
এনেদৰে আমি গোটেইকেইটা মণি সুমুৱাই ল'ম। এয়া ভাল লাগে, মণি দি দহি বটিলেও আচলতে ভাল লাগে। সকলো কাপোৰত নহয়, কিছুমান কাপোৰত বহুত ভাল লাগে, কিন্তু পাটৰ কাপোৰবোৰত কৰালৈকে বটিব নালাগে, কিয় জানেনে? নহ'লে কালাৰটো গুচি যায় মণিবোৰৰ এটা সময়ত। এয়া হৈ গ'ল। এতিয়া আমি সূতা ল'ম। আপোনালোকে যিমান মোটা কৰে বা যিমান পাতল কৰে সেইটো নিজৰ কথা, সেই অনুপাতে আপোনালোকে সূতাটো ল'ব। এনেকৈ ল'ব আৰু যিমান দীঘল কৰে যিমান চুটি কৰে সেইটো নিজৰ কথা, এনেকৈ ল'ব। মই দেখুৱাই গৈছোঁ, এনেকৈ লৈ পেলাই আপোনালোকে এনেকৈ দিব, দি এনেকৈ তলেৰে আনিব, আনি এনেকৈ দিব। দি পেলাই এনেকৈ পাক লগাই দুটা তিনিটামান গাঁঠি মাৰি দিব। যেতিয়া দিব বিচাৰে তেতিয়া মজবুত হৈ থাকিব, গাঁঠিকেইটাৰ ওপৰত নিৰ্ভৰ কৰে। এয়া মই তিনিটা দিছোঁ আৰু দীঘলটো আপোনালোকে নিজৰ মতে কৰিব। দেখিছে কিমান ইজি? আকৌ মই আনকেইটা গুটিম চাব, ছেম ধৰণে। এয়া এনেকৈ দি তলেৰে এনেকৈ আনিব, আনি পেলাই দুটা তিনিটা গাঁঠি মাৰি দিব। হৈ গ'ল, ইমান ইজি। জটিলতা একোতে নাই, মাথো দুবাৰ তিনিবাৰ যদি আপোনালোকে চেষ্টা কৰে। আৰু মই বটি দেখুৱাম বাকীকেইটাও, সেইবাবে মই ৰাখিছোঁ ইমানখিনি যাতে আপোনালোকে বুজি পায়। এয়া এনেকৈ দিব, দি পেলাই এনেকৈ পাক লগাব, পাক লগাই এয়া হৈ গ'ল। এই তিনিটা দেখিছে আপোনালোকৰ সন্মুখতে বটিছোঁ, কিমান ধুনীয়া হৈছে। বাকীকেইটাও মই দেখুৱাই দিম চাব, আৰু এটা আছে যিহেতুকে বগাৰ, সেইটো মই দেখুৱাই দিম। ভালকৈ মন দি চাব যিসকল নতুন, এনেকৈ দিব, দি পেলাই তলেৰে। আজি মই সেইকাৰণে পিছফালৰ পৰা দেখুৱাইছোঁ যাতে আপোনালোকে সম্পূৰ্ণকৈ বুজিব পাৰে, আৰু কেতিয়াবা ঢিলি আহিব পাৰে, একো কথা নাই। এনেকৈ টানি দিব, দি পেলাই যদি ঢিলা যেন অনুভৱ হয় সূতাডাল এনেকৈ ল'ব, লৈ পেলাই ইয়াতে গাঁঠি এটা মাৰি দিব, তেতিয়া আৰু ঢিলা হৈ নাহে। সকলোতে নহয়, কোনোবা কেতিয়াবা ঢিলি যায়, তেতিয়া এনেকৈ যদি গাঁঠিটো মাৰি লয় আৰু ঢিলি নাযায়। মই যিমান পাৰোঁ বস্তুবোৰ সহজভাৱে দেখুৱাব বিচাৰোঁ বা সহজভাৱে দেখুৱাবলৈ চেষ্টা কৰোঁ, কাৰণ মই নিজেও সহজ ৰূপতে শিকি লওঁ বা সহজ ৰূপতে। এয়া হৈ গ'ল, দেখিছে এই চাৰিটা আপোনালোকৰ সন্মুখত বটিলোঁ। এতিয়া আমি গল্ডেন কালাৰৰ বটিম। গল্ডেন কালাৰৰ বাবেও ছেম সূতা দেখুৱাইছোঁৱে, আপোনালোকে যিমানখিনি দীঘল কৰিব বিচাৰে সেই অনুপাতে। খুব ভাল লাগে এই গল্ডেন আৰু বগাৰ কম্বিনেশ্যনটো, আৰু চাদৰখনৰ লগতো মিলিছে। এনেকৈ দিব, ছেম প্ৰচেছ। দেখিছেনে এইটো গল্ডেন আৰু বগাৰ কিমান ধুনীয়া, এটা উজ্জ্বলতা আছে, কিন্তু কিছুমান গল্ডেন বগাৰ একেবাৰে উজ্জ্বলতাটো নাই, কাপোৰখনে বেয়া দেখা হৈ যায়। আচলতে দহি বতা আৰু ব্লাউজ চিলোৱাৰ ওপৰত নিৰ্ভৰ কৰে কাপোৰযোৰ আপোনালোকৰ কিমান সুন্দৰ হয়। এয়া হৈ গ'ল এটা, আৰু বাকী চাব। এনেকৈ ল'ব,
এই গোটেই দুটা আৰু দুটা আছে যিহেতুকে এই দুটা দেখুৱাই দিওঁ এনেদৰে বুজি পাইছেনে জনাবচোন আৰু মই দেখুৱা পদ্ধতিটো সহজ হয়নে সেয়াও জনাব আৰু সকলোকে লক্ষ্মী পূজাৰ আজি শুভেচ্ছা জ্ঞাপন কৰিছোঁ লক্ষ্মী মায়ে সকলোৰে কৃপা দৃষ্টি ৰাখক তাৰ বাবে প্ৰাৰ্থনা জনাইছোঁ এয়া আচলতে আমি যেতিয়াই কাম কৰিম নিজক ব্যস্ত ৰাখিম বা নিজৰ কামখিনি নিজে কৰি ল'ম তেতিয়াই লক্ষ্মী মা আচলতে প্ৰসন্ন হয় বা আমাৰ হাতৰ পৰা পইচাটো আনলৈ নাযায় চাব এনেকৈ আমি দিম দি পেলাই এনেকৈ দিব এয়া ব্লাউজ কাটিং আকৌ আনিম বেলেগ বেলেগ ডিজাইনৰ আনিম এতিয়া এয়া মই ভবাই নাছিলোঁ আপোনালোকে যে মোৰ ভিডিঅ' চাই পেলাই শিকিব পাৰিব ব্লাউজ কাটিংটো নিজে চিলোৱাৰ লগতে যেতিয়া মানুহে কৈছে আনকো চিলাই দিব পৰা হৈছোঁ বহুতে বাহিৰত গৈ শিকিব নোৱাৰে কিন্তু ঘৰতে যদি কোনোবাই শিকাই দিয়ে তেতিয়া সুবিধা হয় ল'ৰা ছোৱালী থাকে বা গৃহিণী নতুনকৈ বিয়া হৈছে কিছুমানে এয়া চাব এইটো লাষ্ট এনেকৈ দিব দি পেলাই এনেকৈ গাঁঠি মাৰিব হৈ গ'ল কিমান ইজিলি বটিছোঁ দেখিছেনে মণি দি পেলাই হৈ গ'ল আপোনালোকৰ সন্মুখতে এয়া আশা কৰোঁ ভিডিঅ'টি চাই আপোনালোকে ভাল পালে আৰু উপকৃত হৈছে বুলি ধৰি লৈছোঁ যদিহে ভিডিঅ'টি ভাল পাইছে অনুগ্ৰহ কৰি আপোনালোকে যদি ইউটিউবত চাই আছে চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যদিহে পেজত চাই আছে ফ'ল' কৰিব আৰু ভিডিঅ'টি যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে ঘৰতে বহি ব্লাউজ কাটিং এনেদৰে দহি বতা আৰু বিভিন্ন বস্তু শিকিব পাৰে ফেব্ৰিক এম্ব্ৰইডাৰী এইবোৰো আনিম মই লাহে ধীৰে ঠাণ্ডাৰ দিন পৰিছে যিহেতুকে ভিডিঅ'টি আৰু দীঘলীয়া নকৰোঁ ইমানতে এৰিছোঁ সকলো ভালে থাকক সুস্থ থাকক পেষ্টি মাথো ফ'ল' কৰিব আপোনালোকে